কইনা
কইনাৰ লগত বিয়া হৈছে আৰু কি লাগে অ মই আপোনালোকক কইনা দেখাই দিম কইনা চাব কইনা থিয়া বনৰে ৰব বুঢ়া হৈছে জি আপোনালোকক কইনা দেখা নাই ৰব দেখাই আছে অ মই মুখখন ঘূৰাই দিয়া দেখছি নহয় এতিয়া কইনা অ আইতা কইনা দেখা পাইছি নহয় আপুনি তো কইনা ধুৱাব লাগিব আহ কইনা ধুৱাব লাগে অ মুখলৈ কি চাবা আপোনালোকৰ মাজতে আছে নহয় ৰব কোনটো জানে বেগলৈ থকাটো নহয় তেওঁৰ আগৰ জনে ইয়াৰ নাকটো যে লাৰি আছে দেখিছি না এইটোৱে দৰা এ বনি বনিহঁতে এইকেইটা দৰাৰ সখীয়েক নেকি অ আপুনি দৰাৰ সখী দৰাটো লৈ আহ গা ধুৱাব লাগে এ বনি অ ৰব ৰব দৰা ধুৱাম তো খাব দা অ আইতা আপুনি অলপ পানী কমকৈ দিব কিয় জানে এ দৰাৰ বয়স কিমান হৈছে পঁচাশী এই বয়সত বাচ্চাই বিয়া পাতিছে মৰি যাব আইতাই গম পাইছে সেইকাৰণে পানী অলপ কমকৈ দিব এতিয়া আপুনি দৰা ধুৱাব লাগে আহ অৰি আপুনি গা ধুব লাগে আহ অ দৰা ধোৱা দৰা ধোৱা এ আপোনাৰ ঠাণ্ডা লাগছে নাই বাপুই কি হাঁহি মাৰি দিছে অ এইখন গৰম দিনত পানী নিদিবি অ গম পাইছে নহয় অ বেছি পানী দি